ভাষা হল এটা জাতির সত্তাস্বরূপ, আৰু এটা ভাষাক বিকশিত কৰি তোলে সেই ভাষাৰ সাহিত্যৰাজিয়ে। সেয়েহে সাহিত্য হল এটা জাতিৰ দাপোন স্বৰূপ। যি সাহিত্য এটা জাতিক প্ৰতিনিধিত্ব কৰি জাতীয় সত্তা ভাষা সংস্কৃতিক উজ্বলাই তুলিব পাৰে, সেয়া হল সাহিত্যৰ প্ৰকৃত স্বৰূপ। আকৌ ভাষা আৰু জাতিক যিয়ে নিজৰ অনবদ্য সৃষ্টিৰে মহীয়ান কৰি সাহিত্যৰ ভঁৰাল টনকিয়াল কৰাৰ লগতে নিজৰ অনন্য সাহিত্যৰ সৃষ্টিৰ জৰিয়তে জাতিক বিশ্ব দৰবাৰত চিনাকি কৰি দিব পাৰে, তেওঁ হ'ল জাতিৰ মহিৰুহ, বাটকটীয়া। তেনে এগৰাকী অসমৰ ভাষা সাহিত্যৰ নিৰলস সাধক, বিশাল ব্যক্তিত্বৰ অধিকাৰী, নিৰহংকাৰী, মৃদুভাষী, পাহাৰ ভৈয়ামৰ সমন্বয়ৰ হেতু পদ্মশ্ৰী ৰংবং তেৰাং। ৰংবং তেৰাং বুলিলেই কাৰ্বি আংলঙৰ মহিৰুহ, পাহাৰ ভৈয়ামৰ সমন্বয়ৰ সাধক, এক মাইলৰ স্তম্ভ, ডিফু ডিয়ুং লুইত কলং সামৰি একত্ৰিত কৰা এক শান্ত সৌম্য নিৰ্জু অজাত শত্ৰু শিক্ষাবিদ গৱেষক জাতি জনজাতিৰ মাজত অতিকে জনপ্ৰিয় ৰংমিলিৰ হাঁহি খ্যাত গল্পকাৰ, ঔপন্যাসিক তথা স্বনামধন্য কথা সাহিত্যিকজনৰ কথাই মনলৈ আহে। সাহিত্যই মানুহৰ প্ৰতি মানুহৰ প্ৰেম বিশ্বাস জগাই তোলে। সাহিত্য সংস্কৃতিহে মানুহক এক কৰিব পাৰে। পাহাৰ ভৈয়াম জাতি জনজাতি জাত পাত ধৰ্ম বৰ্ণ একাকাৰ কৰি সাহিত্যই ভাতৃত্ব আৰু একতাৰ দোলেৰে একত্ৰিত কৰে জনগণক। ভাষা সাহিত্যলৈ পদ্মশ্ৰী ৰংবং তেৰাংদেৱৰ অৱদান অতুলনীয়। তেখেতৰ তত্ত্বই হৈছে মণিত মণিত আফানলে, অৰ্থাৎ মানুহ মানুহৰ বাবে। এই দৃষ্টি আগত ৰাখিয়ে ৰংবং তেৰাঙে জীৱন পথত আগবাঢ়িছে। 1937 চনৰ 13 জানুৱাৰীত মিকিৰ পাহাৰৰ বৰ্তমান কাৰ্বি আংলং জিলাৰ বকলীয়াঘাটৰ নিকটৱৰ্তী গাঁও লাংবুংডি পিটত ৰংবং তেৰাঙৰ জন্ম হয়। ৰংবং তেৰাঙৰ পিতৃৰ নাম আছিল ৰূপ সিং তেৰাং আৰু মাতৃৰ নাম আছিল বা ইক ৰাহাংপি। নমস্কাৰ প্ৰিয় দৰ্শক, অনুষ্ঠানলৈ আপোনালোকক স্বাগতম জনাইছোঁ। কবিৰ ভাষাত, প্ৰতিদিনেই মোৰ একো একোটা মৃত্যু, হাতৰ ৰেখাত দীৰ্ঘ পৰমায়ু, এনেকৈ মই আছোঁ। সপোনৰ পৰীৰ ভৰিৰ খোজ শুনি মনে মনে ভাবোঁ, জীৱন যিমান সুন্দৰ হ'ব পাৰে সুন্দৰ তাতোকৈও। প্ৰিয় দৰ্শক, আজি আমাৰ সৈতে উপস্থিত আছে প্ৰথিতযশা সাহিত্যিক, কথাশিল্পী তথা ৰংমিলিৰ হাঁহিৰ স্ৰষ্টা শ্ৰদ্ধেয় শ্ৰীযুত ৰংবং তেৰাংদেৱ। ছাৰ নমস্কাৰ, অনুষ্ঠানলৈ আপোনাক স্বাগতম জনাইছোঁ। ধন্যবাদ ছাৰ। আজি কম সময়ৰ ভিতৰতে আপোনাৰ জীৱনৰ বহু কথাই আমি জানিবলৈ চেষ্টা কৰিম। কিতাপে পত্ৰ আপোনাৰ বিষয়ে আমি বহু কথাই পঢ়িছোঁ, কিন্তু আপোনাৰ মুখৰ পৰা আমি আপোনাৰ জীৱনৰ কথাবোৰ শুনাৰ আমেজে বেলেগ হ'ব। গতিকে আমাৰ দৰ্শকেও আপোনাৰ মুখৰ পৰা আজি আপোনাৰ জীৱনৰ বহু কথাই জানিবলৈ পাৰিব। গতিকে আপোনাৰ ছাৰ জন্ম সময়ৰ পৰাই আমি আৰম্ভ কৰোঁ। এতিয়া মইতো আৰু ক'ব নোৱাৰোঁ মা দেউতাৰ কথাহে আৰু। গতিকে মোৰ জন্মস্থান আচলতে কাৰ্বি আংলঙৰ ভোকলীয়াঘাটৰ কাষৰ লাংবং ডিংপি, তাৰ ওচৰতে থকা এই চংচিংনাং আংলং, কৰুণা নদী, এইখিনি অঞ্চলতে সেই লাংবং ডিংপি সেই ঠাইতে মোৰ জন্ম হৈছিল বুলি মা দেউতাই কৈছিল। ছাৰ, আপুনি প্ৰাথমিক শিক্ষা আপুনি ক'ত গ্ৰহণ কৰিছিল? প্ৰাথমিক শিক্ষা মোৰ প্ৰথম প্ৰাথমিক শিক্ষা কাকী লালুংগাঁও এল পি স্কুলত। মোৰ মনত পৰিছে আমাৰ বৰা ছাৰ আছিল, বৰা ছাৰ লালুংগাঁৱৰ এল পি স্কুলৰ শিক্ষক আছিল। তেখেতৰ তাত মই পঢ়িছিলোঁ। তাৰপিছতে গৈ তাৰপিছতে দেউতা লংকালৈ ট্ৰেঞ্চফাৰ হ'ল। ছাৰ, সেই সময়ত কেনেধৰণৰ এটা পৰিৱেশত আপুনি ডাঙৰ দীঘল হৈছিলে বা আপোনাৰ শৈশৱটো কেনেধৰণে পাৰ হৈছিলে সেই প্ৰাথমিক শিক্ষা যেতিয়া আপুনি গ্ৰহণ কৰি আছিলে? শৈশৱটো আৰু মোৰ আৰু সেইখনতো আমাৰ কাকী এইখনতো গোটেই সংমিশ্ৰিত কিবাটো কাষতে আছে, লালুংগাঁও আছে, কছাৰী গাঁও আছে, কাৰ্বি গাঁও আছে, বিলাসপুৰী গাঁও আছে, কোচসকলৰ গাঁও আছে, এনে গোটেইবিলাক মিক্স পপুলেশ্যনৰ গাঁওবিলাক। আৰু তাতেই মোৰ শৈশৱ কালটো তাতে কটাইছোঁ আৰু।
গতিকে সেই সময়ত মানে মোৰ এল পি স্কুলৰ শিক্ষাটো মানে আৰু পঢ়িবলৈ যাবলৈ কাৰণে গৈছোঁ আৰু আচলতে মোৰ বাহিৰত মানে পথাৰত ঘূৰি ফুৰা মন আচলতে এই জানখন ওচৰত থাকে জানত বৰশী বোৱা পাভৌ মাছ কান্দলি মাছ এইবিলাক ধৰি ভাল খেলাৰ কৰে তাৰপিছতে কেঁকুৰা ধৰা অমুক ধৰা এইবিলাক কৰি ভাল পাওঁ পথাৰত আৰু বিশেষকৈ মই গৰু চৰাইছিলোঁ এইফালে পঢ়া স্কুললৈ যাওঁ এইফালে লোকৰ এহাল গৰু আছিলে অসমীয়া মানুহৰ বগা আৰু মেনা দুয়োটা গৰু চৰাওঁ মাহত এটকা পাওঁ ছাৰ আপোনাৰ জীৱনৰ প্ৰথম লেখাটো আপুনি কেতিয়া লিখিছিল আৰু কি আছিল সেই লেখাটোৰ নাম আপোনাৰ মনত পৰেনে প্ৰথম লেখাটো মই তেতিয়া হাইস্কুলত থাকোঁতে লিখিছিলোঁ হাইস্কুলত যেতিয়া সপ্তম মম অষ্টম শ্ৰেণী তেনেকুৱা ধৰণৰ আমাৰ হাইস্কুলত এখন হাতে লিখা আলোচনী ওলাইছিল ৰেঙনি বুলি তাতেই কিবা লিখিছিলোঁ গুড়ি পৰুৱা প্ৰবন্ধ নহয় গল্পৰ নিচিনাই নাজানো গল্পই নে প্ৰবন্ধ এমুঠতে লিখিছোঁ আৰু এইটো কি কি ধৰণৰ কি লিখা এটা দিছোঁ আৰু সেইটো মানে গোটেই মানে কাকি গাঁৱৰ যিটো বানপানী হ'লে যিটো পৰুৱাবিলাকৰ যিটো উটি যোৱা যিটো ৰূপ একেলগে থোপ খাই মানে নৈখনত জানখনত উটি যায় সেই ছবিটো মানে মোৰ গৰু চৰাই থাকোঁতে পাইছিলোঁ ন সেই তাকে ধুনীয়াকৈ লিখি দি দিছিলোঁ ছাৰ আপুনি হাইস্কুলত পঢ়ি থাকোঁতে আপুনি খেলা ধূলাৰ প্ৰতিও আপুনি যথেষ্ট আগ্ৰহী হৈ উঠিছিলে আপুনি ফুটবল খেলিছিল আপোনাৰ নিশ্চয় মনত আছে সেই সম্পৰ্কে আপুনি আমাক কওকচোন খেলা ধূলা কৰিছিলোঁ মই খেল ফুটবল খেলিছিলোঁ ভলীবল খেলিছিলোঁ বেডমিণ্টন মোৰ তেনেকুৱা নহয় ভলীবল ভাল পাওঁ ইউনিভাৰ্চিটিলৈকে মই ভলীবল খেলিছিলোঁ আৰু আমাৰ ইউনিভাৰ্চিটিৰ আমি 2 নম্বৰ হোটেল গোপীনাথ বৰদলৈ গ'লে সদায় ফাৰ্ষ্ট হওঁ মই ক'ৰবাত পঢ়িছিলোঁ যে আপুনি যেতিয়া অশ্ৰুসিক্ত নয়নেৰে আপুনি লংকা এৰি পেলাই যেতিয়া আপুনি আই এ পঢ়িবলৈ গুৱাহাটীলৈ নগাঁৱলৈ গৈছিলে তেতিয়া এখন বাছত আপুনি উঠি গৈছিলে বাছখনৰ নাম নিৰ্মালী বুলি আছিলে গতিকে সেই মুহূৰ্তটোৰ কথা আপুনি অকণমান কওকচোন যে কেনেকুৱা এটা আবেগত আপুনি লংকাৰ পৰা আপুনি কেনেকুৱা এটা আবেগ আপোনাৰ সৃষ্টি হৈছিলে আবেগ মানে কি আৰু মোৰ মানে আচলতে মোৰ দেউতাৰ সামান্য চাকৰিটো টকা পইচা নাই গতিকে নগাঁৱলৈ পঢ়ি যোৱা মানে আৰু কি এটা বহুত কথা আছে ক'ত থাকিম কি কৰিম ভাড়া ঘৰ থাকিব লাগিব ক'ত ভাড়া পাম কি এটা এটা কি এটা মনটো লৈ গৈছোঁ মানে এটা বাছত আপুনি গৈ আছে এই যে গৈ আছোঁ মই এটা ল'ৰা লংকাৰ পৰা নগাঁৱৰ গৈ আছোঁ মই ক'ত থাকিম কৈ পঢ়িম কি কৰিম এনেধৰণৰ কথাবিলাক বহু চিন্তাই আৰু বিশেষকৈ মই অকলশৰীয়া মা দেউতা মোৰ লগত এতিয়া আজিকালিৰ নিচিনা আৰু মা দেউতাকে কিবা কৰে নহয় মই নিজেই মেনেজ কৰিবলৈ গোটেইবিলাক কৰিছোঁ গতিকে সেই সময়ৰ অৱস্থাটো মোৰ আৰ্থিক অৱস্থাটোৱে মোক আচলতে মোক জোৰোলাই কৰিছোঁ মনটোত অলপ বিষাক্ত কৰিছোঁ আপুনি কোন ঠাইত থাকি মই গৈ তাৰপিছতে গৈ চিনাপতিত এটা খুব কম ৰেটত এটা মোৰ লগৰ বন্ধু এজন আছিল মোৰ নিচিনা নামেই একে ফাংচুৰ কান্দোৰা গাঁৱৰ তেওঁৰ লগত কিবা কৰি যেনে তেনে কণ্টেক্ট কৰি মই থাকিবলৈ ল'লোঁ তাতে কৰিছোঁ তেওঁ প্ৰাথমিক শিক্ষা আৰম্ভ কৰে পুৰণি কাকি লালুং গাঁৱত প্ৰথম দুবছৰ এই বিদ্যালয়ত অধ্যয়ন কৰি নগাঁও জিলাৰ লংকা লোকেল বোৰ্ড প্ৰাইমাৰী স্কুললৈ গুচি আহে তাৰ পৰাই প্ৰাথমিক শিক্ষা সাং কৰি লংকা হাইস্কুলত অধ্যয়ন কৰে তাৰ পৰাই মেট্ৰিক পাছ কৰি 1958 চনত নগাঁও কলেজত ভৰ্তি হয় আৰু 1962 চনত এই কলেজৰ পৰাই স্নাতক ডিগ্ৰী লাভ কৰে ইয়াৰ পিছত গুৱাহাটী বিশ্ববিদ্যালয়ত ভৰ্তি হয় আৰু ইয়াৰ পৰাই স্নাতকোত্তৰ ডিগ্ৰী লাভ কৰে অসমীয়া বিভাগত স্নাতকোত্তৰ ডিগ্ৰী লোৱা এইগৰাকী ব্যক্তিয়ে পোনপ্ৰথমে লংকা হাইস্কুলতেই কৰ্মজীৱন আৰম্ভ কৰে শিক্ষক হিচাপে লংকা হাইস্কুলৰ পৰা গৈ কাকি হাইস্কুলত শিক্ষকতা কৰে কাকিৰ পৰা গৈ ডিফু চহৰত ডিফু বালিকা বিদ্যালয়ত যোগদান কৰে সহকাৰী শিক্ষক হিচাপে ইয়াৰ কেইমাহমান পিছতেই ডিফু চৰকাৰী মহাবিদ্যালয়ত তেওঁ অসমীয়া বিভাগৰ প্ৰবক্তা হিচাপে যোগদান কৰে আৰু ডিফুতেই নিগাজিকৈ থাকিবলৈ লয়
1938 চনত হামৰেনৰ কানাম হানসেপির লগত তেও বিবাহ পাখত আবদ্ধ হয়। অবসৰলৈ মাথো এবছৰ থাকুতে ডিফু সরকারী মহাবিদ্যালয়ৰ অধ্যক্ষ পদত তেও অধিষ্ঠিত হৈ 2002 চনৰ নৱেম্বৰত তেও অবসৰ গ্ৰহণ কৰে। স্যার, ছপাখৰত আপোনাৰ প্ৰথম লেখাটো কেতিয়া ওলাইছিল আপোনাৰ নিশ্চয় মনত আছে? ছপাখৰ প্ৰথম লেখাটো হ'ল তেতিয়া এটা মোৰ কাৰ্বি আংলঙৰ এখন এটা আছে মানে জলপ্ৰপাত, সেইটো শিলভেটা জলপ্ৰপাত যমুনা নৈৰ, আৰু সেই জলপ্ৰপাতৰ কাহিনী এটা শুনিছিলোঁ আগতে, আৰু সেই কাহিনীটোক অৱলম্বন কৰি মই প্ৰেতাত্মনা বুলি এটা গল্প এটা লিখিছিলোঁ। আৰু সেই গল্পটো তেতিয়া মই এনে আৰু এইটো গল্প হৈছে নে নাই মই নাজানো। তাৰপিছতে তেতিয়া গুৱাহাটীৰ পৰা সাতদিনীয়া নৱযুগখন ওলাইছিল ডক্টৰ বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্য সম্পাদক, মই সাতদিন নৱযুগলৈ পঠিয়াই দিলোঁ। আৰু সেইটো যেতিয়া প্ৰথম প্ৰেতাত্মনাটো যেতিয়া সাতদিনত যেতিয়া ওলাইছিল বাকী নৱযুগত, সেইটোৱে মোৰ প্ৰথম লিখা। কেনেকুৱা অনুভৱ হৈছিলে আপোনাৰ? অনুভৱৰ কথা মই কি ক'ম, মানে সেইখন যেতিয়া মোলৈ পঠিয়ালে ডাকযোগে, তেতিয়া ডাকত কিবাবোৰ নিউজ পেপাৰবিলাক আহে, মেগাজিনবিলাক আহে, গতিকে সেই নিউজ পেপাৰ কিবা মেগাজিন কিবাটো পায় বুক মানে পোষ্ট অফিচত পায়, তাৰ আনন্দত মানে মোৰ এটা ডাঙৰ ঘটনা ঘটিল যে মই চাইকেল এখন লোকৰ পৰা লৈ মোৰ লগৰ ল'ৰাটোৰ লগত লৈ বেক ছিটত বেক কেৰিয়াৰত মেগাজিনখন সাত নৱযুগখন দি দিলোঁ। তাৰপিছতে 10 মাইল লংকাৰ পৰা 10 মাইল কাকিলোঁ মোৰ ঘৰলৈ, তাৰ মই চাইকেল চলাই গ'লোঁ তীব্ৰ বেগত, যিমান কিবা আছে মই সোনকালে পাবগৈ লাগে। গৈ তাৰপিছতে ঘৰ পাইছোঁ, ঘৰত পাই ভাবিছোঁ আবেগটোৰ লক্ষ্যটো কি, মানে আপুনি লক্ষ্যটো মানে মোৰ মা দেখুৱা, মানে মোৰ গল্প এটা ওলাইছে আৰু শিলভেটাৰ বিষয়ে কাদমৰ লংকিৰ বিষয়ে, গতিকে সেইটো মাক দেখুওৱাৰ কথা ছপাখৰত। তাৰপিছতে গৈ দেখা পাইছোঁ ছাৰ ঘৰত নামি দেখিছোঁ যে মেগাজিনখন মানে নৱযুগখন নাই, ক'ৰবাতে পৰি থাকিল, লংকাতে পৰিল নে বাটতে পৰিল কি নাজানো। তাৰপিছতে মাক দেখুৱাম বুলি ভাবিছিলোঁ, মাক দেখুৱাব নোৱাৰিলোঁ। তাৰপিছতে এতিয়া মোৰ মনে আছে ভালেই হ'ল মাক দেখুৱাৰ কি হ'ব, মাটো আকৌ নাজানে, পঢ়িব জানিলে মই কিবাতে লিখিছোঁ মায়ে কিনো চাব, গতিকে আখৰ লিখি পঢ়িব নাজানে পঢ়া শুনা পাহাৰৰ মা, গতিকে আৰু গতিকে সেইকাৰণে সম্ভৱ এই নৱযুগখনো পৰি গ'ল মানে লাভ নাই বুলি। তাৰপিছতে আপুনি নগাঁও মহাবিদ্যালয়ত আপুনি স্নাতকোত্তৰ ডিগ্ৰী পৰ্যন্ত আপুনি নগাঁও মহাবিদ্যালয়ত পঢ়িছিল, সেই সময়ত কেনেকুৱা এটা সাহিত্যৰ চৰ্চাৰ পৰিৱেশ পাইছিল? নগাঁও পৰিৱেশত নগাঁওখন মানে অলপ বেলেগ ধৰণৰ আছিলতো, নগাঁও তেতিয়া মানে মই আই এ তাতে পাছ কৰিলোঁ, আই এ পিছত বি এ তাতে পঢ়িলোঁ, গ্ৰেজুৱেশ্যন তাত ল'লোঁ, অনাৰ্চ নগাঁও কলেজৰ পৰা আমি ফাৰ্ষ্ট অনাৰ্চ গ্ৰেজুৱেট মানে অসমীয়াত অনাৰ্চ লৈছিলোঁ, চাৰিগৰাকী আছিল, তাৰে দুগৰাকী আমি পাছ কৰিছোঁ, মৰিগাঁৱৰ ল'ৰা এজন আৰু মই কোনোবা ডেকা পাহৰিছোঁ মানে, গতিকে মানে নগাঁও কলেজৰ দুগৰাকী, গতিকে নগাঁও কলেজৰ আমি অসমীয়া বিভাগটোৱে অন্তত অনাৰ্চৰ প্ৰথম কিবা দিছোঁতো, গতিকে কলেজৰ সন্মানটো মানে আমি কিবা কৰিলোঁ যেনে তেনে সেইটো কিবা কৰিলোঁ। সেইটো সাহিত্য চৰ্চাৰ পৰিৱেশ তাত আছিলে, বহুকেইজন মানে লগৰ ল'ৰাবিলাকো আছিলতো, সেইসকলৰ লগত কেতিয়াবা নগাঁও শ্বহীদ ভৱনত কেতিয়াবা সাহিত্য চৰ্চা কৰোঁ, কেতিয়াবা তাত যাওঁ, তাৰপিছত মহিম বৰা ছাৰ আহে, আৰু তাৰপিছতে যজ্ঞেশ্বৰ শৰ্মা অধ্যক্ষ নিজেই কিবা, আৰু বাকী বহুকেইজন তাত আছে, গতিকে সেইবিলাক লৈ এটা সাহিত্যৰ পৰিৱেশ এটা আছে আৰু নগাঁও বিশেষকৈ, আৰু নগাঁও পৰিৱেশটো বেলেগেইতো, গতিকে য'ত আৰু ক'বলৈ নাই আৰু দেৱকান্ত বৰুৱান কিবাবোৰ, তাৰপিছতে ৰত্নকান্ত বৰকাকতি এইসকলকো দেখিছোঁ, লগ পাইছোঁ, কেতিয়াবা আহে ফ্ৰেছাৰ হোষ্টেলত কবি, গতিকে ৰত্নকান্ত বৰকাকতিক দেখা মানে আৰু সাংঘাতিক এটা এটা কি এটা সুযোগ বুলি ধৰি লওঁ। কেতিয়াবা আব্দুল মালিক আহে, আব্দুল মালিকক মাতোঁ, আব্দুল মালিকক ধুনীয়া ধুনীয়া চুটি গল্পৰ বিষয়ে ভাষণ দি থৈ যায়, আমি তেনেকুৱা এটা পৰিৱেশ এটা পাইছিলোঁ, অকল সাহিত্যই নহয় আৰু
গীতে মাতে তাত বিশেষকৈ খগেন মহন্ত আমি পঢ়ি থাকোঁতে খগেন মহন্ত আমাৰ তলত আছিলে গতিকে খগেন মহন্ত আমি গীত শুনিছিলোঁ এই কি বৰঘৰ মেকুৰী সৰু ঘৰত যায় সৰু ঘৰৰ মানুহে খোজত চিনি পায়। সাহিত্য চৰ্চা কৰিম বুলি আপোনাৰ মনত সেই যিটো আগ্ৰহ সেই আগ্ৰহটো কেনেকৈ জন্মিল কেনেকৈ উপজিল ছাৰ? নাই সেইটোতো মইতো ক'ব নোৱাৰোঁ সাহিত্য সেইটো মানে মুঠতে মই মোৰ নিজৰ গাঁওখনৰ কাকী গাঁওখনৰ বা লংকাৰ পৰিৱেশ বিশেষকৈ কাকী এই অৰণ্যৰ যিটো পৰিৱেশ সেই পৰিৱেশটোৱে মোক কিবা কৰি দিয়ে কিবা গৰু চৰাই ফুৰোঁতে কিবা আকাশ বতাহ কিবা গছ গছনি চৰাই চিৰিকটি গোটেই প্ৰকৃতিতে মোক মানে এনেকুৱা ধৰণৰ কিবা কৰে মই কিবা অবাক হৈ থাকোঁ। গতিকে আচলতে মোৰ সেই ডাঙৰ দীঘল হোৱা কাকী অঞ্চলৰ কেতিয়াবা হয়তো পাহাৰলৈ আহোঁ মোৰ নিজৰ গাঁও লাংবঙনি এৰা গাঁৱলৈ বকলীয়ালৈ কেতিয়াবা মাৰ গাঁৱলৈ আহোঁ ইয়াত লংনিত লাংপাৰপালৈ খোজকাঢ়ি আহোঁ গভীৰ অৰণ্য তেতিয়াতো ৰাস্তা পদূলি নাই পাহাৰে পাহাৰে বগাই বগাই আহিব লাগে গতিকে এই প্ৰকৃতিৰ এই গোটেইবিলাকে যেন মোক কিবা এটা আনন্দ দিয়ে কিবা এটা প্ৰকাশ কৰিবলৈ বিচাৰে কিবা এটা গতিকে সেইকাৰণে এই প্ৰকৃতিয়ে মোক আচলতে লিখাৰ প্ৰেৰণা দি আছে আৰু এতিয়াও সেই প্ৰকৃতিয়ে মোক আচলতে দি থাকে। তাৰপিছত ছাৰ আপুনি নগাঁও মহাবিদ্যালয়ৰ পৰা আপুনি স্নাতক ডিগ্ৰী আপুনি লৈ তাৰপিছত আপুনি গুৱাহাটী বিশ্ববিদ্যালয় গ'ল নেকি ছাৰ? সেইখিনি সময়তে আপুনি চাকৰিৰ সৈতে কিবা চাকৰি মানে মাজে মাজে মই আচলতে মই মেট্ৰিক পাছ কৰি চাকৰি কৰি থাকোঁ মোৰ হেডমাষ্টৰ খগেন শৰ্মা লংকা হাইস্কুলৰ মোক মানে নিজৰ ল'ৰাৰ নিচিনা মৰম কৰে আৰু মাজুলীৰ শিক্ষক সোমনাথ দত্ত এম স্কুলৰ তেখেতেও মোৰ ল'ৰাৰ নিচিনা মোৰ ল'ৰাতকৈ বেছি মানে মৰম কৰে আচলতে শিক্ষকসকলে মোক আচলতে তুলি তেল ডাঙৰ কৰিলে গতিকে গোটেই কিবাবিলাকেই শিক্ষক এতিয়া খগেন শৰ্মা মানে তই কেনে কৰিবি তই মাজে মাজে বন্ধ হ'লে তই আহিবি আমাৰ পাৰ্ট টাইম হাইস্কুলত কৰিবি তাৰ পইচা গোটেই তেনে কৰি পইচা গোটাওঁ গোটাই আকৌ নগাঁও পঢ়িবলৈ যাওঁ তেনেকৈ গৰম বন্ধ বা কিবা কিবা হ'লে তাৰপিছত এই বন্ধবিলাকত আহি কাম কৰোঁ আৰু সেই পইচাৰে গৈ মানে নগাঁও কলেজত পঢ়োঁ মই তেনেকৈ। গুৱাহাটী বিশ্ববিদ্যালয়লৈ আপুনি যেতিয়া পঢ়িবলৈ গৈছিলে আপোনাক কোনোবা এগৰাকী মন্ত্ৰীয়ে আপোনাক গুৱাহাটী বিশ্ববিদ্যালয়ত তেতিয়াতো আৰু সাহিত্য গুৱাহাটী বিশ্ববিদ্যালয়ত তেতিয়া এডমিশ্যন লৈছোঁ মানে একে অৱস্থা মই নগাঁৱলৈ যাওঁতে যিটো এটা কিবা ভয় ভাৱ কিবা পাৰিম নোৱাৰিম কিবা এটা শংকা কিবা টকা পইচা এইবিলাক কিবা নাই আছে নেকি আৰু গুৱাহাটী যেতিয়া ইউনিভাৰ্চিটিলৈ গৈছোঁ তাতো মনৰ কিবাত মানে লৈ ল'লোঁ এডমিশ্যনটো লৈ তাৰপিছতে নামটো ওলাল যেনিবা নাম পাইছোঁ মোৰ গতিকে এটা এডমিশ্যন লৈছোঁ পইচা নাই হাতত তাৰপিছতে সত্য সিং তেৰণ যেতিয়া মিনিষ্টাৰ আছিলে সত্য সিং তেৰণে আচলতে মই তেখেতক মই সৰুতেই লগ পাইছিলোঁ সৰুতে বকলীয়া ঘাটত যেতিয়া মই ফুটবলৰ কিবা খেলিবলৈ আহিছিলোঁ তেতিয়াই লগ পাইছিলোঁ সত্য সিং তেৰণক তেতিয়া তেখেত ডেকা তেতিয়া তেতিয়াৰ পৰাই সত্য সিং তেওঁৰ সেই চিনাকিটোৱেই কিবা কৰি তাৰপিছতে মোক সহায় কৰিছিল অলপ আৰ্থিক আৰু সেইটোৰে মই এডমিশ্যন লৈ হোষ্টেলত ফিজ টিজ দি আৰম্ভ কৰিছিলোঁ। কেনেকুৱা অনুভৱ ছাৰ গুৱাহাটী বিশ্ববিদ্যালয়ত পঢ়া? পঢ়া জীৱনটো মোৰ মানে আৰু ক'বলগীয়া নাই এইবোৰ মানে কিমান তালি টোপোলা টুক টাক কৰি টকা পইচা গোটাই কেতিয়াবা কাঠৰ কাম কৰি লেবাৰ কৰি পইচা গোটাওঁ মুঠতে মই পঢ়িব লাগে মোৰ মনটো এটা আছে মই পঢ়িব লাগিব মই মুঠতে মাষ্টাৰ ডিগ্ৰী ইউনিভাৰ্চিটি গৈ মই শেষ কৰিব লাগিব। সংহতি দেউলৰ একনিষ্ঠ সাধক ৰংবং তেৰাং জন্মগতভাৱেই এগৰাকী সাহিত্যিক ভাষা সংস্কৃতি সমন্বয়ৰ সাধক। আজিৰ অসমৰ সংহতি বিনষ্ট হোৱা পৰিস্থিতিত তেৰাংদেৱৰ লিখনি কিমান মূল্যৱান সেই কথা দোহৰাৰ কোনো প্ৰয়োজন নাই যাৰ সাধনা আৰু মূল মন্ত্ৰ হৈছে সংহতি আৰু সমন্বয়। শিক্ষা সাং কৰাৰ পিছত আপুনি চাকৰিও পাইছিলে? পাইছিলে কিন্তু চাকৰি আপুনি এৰি আকৌ চাকৰি এৰি মানে লংকাতে কৰিছিলোঁ তাৰপিছতে আকৌ কাকীত কৰিলোঁ তাৰপিছতে শেষত গৈ মোক মানে এপইণ্টমেণ্ট দিছিল
এম ই স্কুলৰ হেডমাষ্টৰ কৰি মোক এপইণ্টমেণ্ট দিছিল, মই সেইবিলাক গ্ৰহণ নকৰিলোঁ। মই মুঠতে এম এ পঢ়িবলৈ যাব লাগে, মই পঢ়িব লাগে, সেইকাৰণে মই গুচি গ'লোঁ। গুৱাহাটী বিশ্ববিদ্যালয়ত যেতিয়া আপুনি সোমাইছিলে, কেনেকুৱা অনুভৱ হৈছিলে আপোনাৰ? সেইটো অনুভৱ মই কি কৰিম, সেই অনুভৱটো আৰু সাংঘাতিক ধৰণৰ, মানে ইমান ধৰণৰ মানে শ্ৰদ্ধা ভাজন শিক্ষকসকলক পাম বুলি মই ভবাই নাছিলোঁ। যে মহেশ্বৰ নেওগ য'ত আছে, য'ত আমাৰ গোলোক গোস্বামী ছাৰ আছে, তাৰপিছতে সত্যেন শৰ্মা ছাৰ আছে, গোটেই এই শিক্ষকসকলৰ তাৰপিছতে বিশ্বাস আমাৰ তেওঁৰ পালিপাৰ্কিত পঢ়ায়, গোটেই এই শিক্ষকসকলৰ এই স্কলাৰ যিটো মানে যিখিনি মানে আচলতে গুৱাহাটী ইউনিভাৰ্চিটিৰ আচলতে সাংঘাতিক ধৰণৰ কিবা এটা আছিলে, সেই শিক্ষকসকলৰ তলত পৰি যিটো এটা আনন্দ, যিটো গৌৰৱ, সেই অধিকাৰটো আমি পাইছিলোঁ। আৰু আচলতে গোলোক গোস্বামী ছাৰেও খুব ভাল পায়, মহেশ গোস্বামী ছাৰেও খুব ভাল, শেষলৈকে সত্যেন শৰ্মা ছাৰেও মোক খুব ভাল পায়। সাহিত্য চৰ্চাৰো এটা খুব ভাল পৰিৱেশ এটা পাইছিলে আপুনি তেতিয়া। ছাৰ, এইখিনি সময়তে আপোনাৰ মই ছাত্ৰাবাসটোৰ নামটো মই জানিব বিচাৰিম, কোন ছাত্ৰাবাসত আছিলে আপুনি? মই গোপীনাথ বৰদলৈ, 2 নম্বৰ গোপীনাথ বৰদলৈ, মোৰ কিবাটো আছিলে 13 নম্বৰ, 13 নম্বৰ কলেজ যাবলৈ বেয়া পায়, 13 আনলাকি বুলি কৈছে। মই আছোঁ আনলাকি, মোৰ কাৰণে লাকি, মই সেইটোতে থাকিম। আৰু মোৰ লগত নগা পাহাৰৰ কোহিমাৰ আও নগা আছিল। অসমখনক একগোট কৰি ৰাখিবলৈ আৰু জাতি উপজাতি জনজাতি সকলো মিলি এটা নতুন বলিষ্ঠ অসমীয়া জাতি গঢ়ি তুলিবলৈ যাৰ খাওঁতে শোঁতে এটাই চিন্তা, যাৰ প্ৰাণ কেৱল লুইত বৰাক পাহাৰ ভৈয়াম আৰু সংহতিৰ বৰ অসম। ৰংবং তেৰাংদেৱৰ প্ৰকাশিত প্ৰায় দুকুৰি গ্ৰন্থ ৰংমিলিৰ হাঁহি, ক্ৰান্তিকালৰ অশ্ৰু, নীলা আৰ্কিড, জাগ হেৰুৱা পক্ষী, মিৰবিন ইত্যাদি কালজয়ী উপন্যাসৰ লগতে চুটিগল্প সংকলন, বকুলৰ ডায়েৰী, ধুনীয়া গানৰ চিঠিখন, বিস্ফোৰণ ইত্যাদি গ্ৰন্থ লিখনিয়ে অসমৰ সাহিত্যৰ ভঁৰাল মহিয়ান কৰি তুলিছে যুগ যুগলৈ। আপুনি গুৱাহাটী বিশ্ববিদ্যালয়ত পঢ়ি থাকোঁতে আপুনি অনাতাঁৰ শিল্পী হিচাপে স্বীকৃতি লাভ কৰিছিলে, সেই সম্পৰ্কে অকণমান কওক। সেইটো আৰু তেতিয়া বহুত কথা, এটা কেতিয়া মোৰ কিবা আছিল, কটন কলেজত এজন আছিলে মোৰ কেহাইবে, তেওঁ গীতৰ পুথি এখন ৰচনা কৰিছিল থয় এব মংবে, নৱকান্ত বৰুৱাই খুব ভাল পাইছিল ল'ৰাজনক, আৰু তেতিয়া থয় এব মংবে প্ৰথম কাৰ্বি ভাষাৰ মানে গীতি সাহিত্য হিচাপে প্ৰথম সেইখনেই, একেবাৰে আধুনিক আৰু, গতিকে তবলা হাৰমনিয়াম লৈ বজাব পৰা গীত, গতিকে সেইটো কেহাইবিৰ লগত মোৰ কিবা আছিল। আৰু বিশেষকৈ সদায় মানে ব্ৰহ্মপুত্ৰৰ পাৰত দুয়ো লগ লাগি, মই জালুকবাৰীৰ পৰা আহোঁ, এওঁ কটনৰ পৰা গৈ দুয়ো ব্ৰহ্মপুত্ৰৰ পাৰৰ শিল, সেই কাছাৰীঘাটৰ শিলৰ ওপৰত বহি দুয়ো এইবিলাক চৰ্চা কৰি থাকোঁ গীত এইবিলাক কিবা। তাৰপিছতে তেতিয়াই মই ক'লোঁ যে কেহাই, তে ভূপেন হাজৰিকাৰ গীত এটা অনুবাদ কৰি দিয়া, কোনটো মানুহে মানুহৰ বাবে, কাৰ্বিত তেতিয়াই সেই তাতেই বহি বহি। সুধাকণ্ঠৰ গীতেও আপোনাৰ ওপৰত, আপোনাৰ জীৱনৰ ওপৰত যথেষ্ট প্ৰভাৱ পেলাইছে কিজানি, সুধাকণ্ঠৰ গীত আমাৰ ভূপেন হাজৰিকা। ভূপেন হাজৰিকা মই এইটো নহয়, মই ভূপেন হাজৰিকাৰ গীত একেবাৰে পঢ়ি থকা হাইস্কুলৰ পৰাই, যেতিয়া ৰেডিঅ'ত লংকাত মাত্ৰ এটাই আছিলে, ৰেডিঅ' বুলিবলৈ লংকাত কেৱল এটাই আছিলে আমাৰ বাছ ষ্টেণ্ডত খাউণ্ডৰ ঘৰত, আৰু সেই ৰেডিঅ'টো শুনিবৰ কাৰণে আমি সদায় ৰাতিপুৱা মানে কিবা বজাই আৰু ভূপেন হাজৰিকাৰ গীতবিলাক শুনি থাকোঁ। তাৰপিছতে মই এই কিবা কৰিলোঁ, তাৰপিছতে এই ছয় তেৰেং, তেতিয়া কিবা আছিলে MLA আছিল, ছয় তেৰেঙে মোক ক'লে যে তুমি এটা কাম কৰা, মোৰ লগত শ্বিলঙলৈ বোলা। কিয়? মানে কাম আছে, লৈ গুচি গ'ল। তাৰ গৈ অল ইণ্ডিয়া ৰেডিঅ'ত কিবাত সোমোৱাই দিলে, কৈছে তুমি গান ৰেকৰ্ড কৰা, ৰেকৰ্ড মইছোঁ মই কেনে কৰোঁ, তাৰ ঠিক ঠাক কৰি সেইবিলাক তাতে অসমীয়া কাৰ্বি অনাতাঁৰ কিবা তাতে থাকে শ্বিলঙত, আৰু তাতে গীত
দুটা মানে এই মানুহে মানুহৰ উপায় কাৰ্বি গীতটো আৰু লগতে কেহাইবে গীত ৰেকৰ্ডিং কৰিছিলোঁ। কেনেকুৱা অনুভৱ হৈছিল যাৰ যেতিয়া আপুনি প্ৰথম শুনিছিলে আপোনাৰ কণ্ঠ অনাতাৰত? তেতিয়া আৰু কি কৰিম, এতিয়া ঘৰলৈ আহি যেতিয়া ৰেডিঅ'ত যেতিয়া মোৰ গানটো পাই আহে তেতিয়া আৰু শব্দবিলাক আহে কেনেকেনো কি আহে দেখাও নাপাওঁ একো নাপাওঁ কেনেকেনো এনেকৈ তাৰ একো মাৰি দিয়ে সেইটো তাৰে টানি হয় নেকি শব্দবিলাক বহুত বহুত কথা সেইবিলাক আহে আৰু। তাৰপিছত আপোনাৰ গুৱাহাটী বিশ্ববিদ্যালয়ৰ পৰা আপুনি স্নাতকোত্তৰ ডিগ্ৰী লাভ কৰিলে, তাৰপিছত ছাৰ আপোনাৰ চাকৰিৰ পৰ্যায়টো আমি জানিব বিচাৰিছোঁ। আচলতে আহি ইয়াত কিবা আহিলোঁ, ইয়ালৈকে ডিফুলৈকে আহিলোঁ। ডিফুত আহি প্ৰথমতে এম এ ডিয়ে মই গাৰ্লছ হাইস্কুলত কাম কৰিছিলোঁ পাৰ্ট টাইম। তাৰপিছতে ৰাতি ৰাতি আকৌ তেতিয়া ডিফু গভৰ্মেণ্ট কলেজো নাই, ডিফু কলেজখন তেতিয়া ৰাতি নাইট কলেজ আছিল, তাত পাৰ্ট টাইম কৰিছিলোঁ। এম এ পুৰা পাছ কৰাৰ পিছত ৰিজাল্ট পোৱাৰ পিছত মই হাইস্কুলটো বাদ দি কলেজত সোমাই পৰিছোঁ। কেতিয়া আপোনাৰ বিয়া বাৰু হ'ল আৰু আপোনাৰ পৰিয়াল সদস্যৰ কথা জানিব খুজিছোঁ? মোৰ বিয়া হৈছিল, প্ৰথম গৰাকী বিয়া হৈছিল সেইটো 1968 চনত। ঢুকাল ল'ৰা ছোৱালী চাৰিটা, ল'ৰা দুটা ছোৱালী দুজনী আছে এতিয়াও। তাৰপিছতে ঢুকাই যোৱাৰ পিছত এই ল'ৰাহঁতক পঢ়ি আছিল, সৰু সৰু আছিল। মই আকৌ এগৰাকী কিবা কৰিলোঁ, তেওঁ গুচি গ'ল, মোক ৰিটায়াৰমেণ্টৰ পিছত গুচি গ'লগৈ। তেওঁ মই অকলশৰীয়া, গোটেই ঘৰখন ল'ৰা ছোৱালী কোনো নাই, আৰু এগৰাকী মই স্বকীয় প্ৰতিভা আৰু অনন্য ব্যক্তিত্বৰে সমগ্ৰ অসমীয়া জাতিক নিজৰ সাহিত্য সৃষ্টিৰাজিৰে মহীয়ান কৰি সমগ্ৰ অসমীয়া জাতিকেই গৌৰৱান্বিত কৰা এইজন প্ৰথিতযশা সাহিত্যিকৰ ব্যক্তিগত জীৱন কিছু শোক বিষাদ আৰু নিসংগতাৰে ভৰা, কিয়নো সুপত্নী তথা সুলেখিকা, সমাজসেৱিকা, মুখত অম্লান হাঁহি লৈ ফুৰা কানাম হানচেপিক অকালতে হেৰুৱাবলগীয়া হোৱাটো তেওঁৰ জীৱনৰ এক চৰম দুখদায়ক ঘটনা বুলি ক'ব পাৰি। য'ত পোহৰ থাকে তাত এন্ধাৰো থাকে, যদি এন্ধাৰ নাথাকিলহেঁতেন পোহৰৰ মূল্য বুজা কঠিন হ'লহেঁতেন। সুখ দুখ, শান্তি অশান্তি আদি নানা সমস্যাৰে ভাৰাক্ৰান্ত এই সময়ছোৱাৰ মাজতেই সৃষ্টি হ'ল তেওঁৰ অনন্য সাহিত্য সম্পদৰাজি। ৰংমিলিৰ হাঁহিক অসমীয়া সাহিত্যৰ যুগজয়ী এখন উপন্যাস বুলি কোৱা হয় ছাৰ, সেই উপন্যাসখন ৰচনা কৰি আপোনাৰ কেনে অনুভৱ হৈছিল? ন মইতো ক'ব দৰ নহয়, এতিয়া উপন্যাসনো কেনেকৈ সেই কথাটোও নাজানো। চুটি গল্প হৈছেনে নাই সেইটো বীৰেন্দ্ৰ কুমাৰ বৰুৱাই প্ৰকাশ কৰিলে, তাৰপিছতে নাই। তাৰ গোটেই উপন্যাসখন লিখাৰ কথাটো ডাঙৰ কথা, কিন্তু এটা মিৰি জীয়ৰী, ৰজনী বৰদলৈ মিৰি জীয়ৰীখন যেতিয়া পঢ়িলোঁ, এইবিলাক পঢ়িছিলোঁ কলেজত বা বিশ্ববিদ্যালয়ত, তেতিয়া এইটো জনজাতীয় জীৱনক লৈ, মিচিংসকলক লৈ, মিৰিসকল লৈ ইমান ধুনীয়া উপন্যাসখন ৰচনা কৰিছে। তাৰ মোৰ এটা মনত আহিছে যে আমি কাৰ্বিসকল মিকিৰ, সেইসমূহ মিকিৰ বুলি পৰিচিতটো, গতিকে মিকিৰ জনগোষ্ঠীৰ বিষয়ে অসমীয়া সাহিত্যত কোনোগৰাকী লেখকে আজিলৈকে লিখা নাই। গতিকে সেই মনত মোৰ এটা সোমাই গ'ল যে অসমীয়া সাহিত্যত, উপন্যাস সাহিত্যত যদি অন্য জনগোষ্ঠীৰ উপন্যাসবিলাকে স্থান পায় তে মই নিশ্চয় এখন উপন্যাস এখন লিখাটো ভাল, আৰু সেইকাৰণে সেইটো এটা মনত সোমাই গ'ল। আৰু সেইকাৰণে মই এইখন এখন কাৰ্বি জনজীৱনৰ ভিত্তিত এখন অসমীয়া উপন্যাসখন ৰচনাৰ এটা কল্পনা এটা আহি গ'ল আৰু মই লিখি পেলালোঁ। আৰু সেইটো কিমান ভাল হৈছে কিমান বেয়া হৈছে মই একো নাজানো, লিখিব লাগে, লিখি শেষ কৰিলোঁ। তাৰপিছতে আমাৰ বেকৈ প্ৰশাসন পৰিষদৰ আমাৰ
শইকীয়াদেৱে পাই সেইখন প্ৰকাশ কৰি দিলে। ছাৰ, আপোনাৰ নামটো ৰংমিলিৰ হাঁহি দিবলৈ আপোনাৰ কিয় মন গ'ল, যে সেইটো নামে আপুনি নিৰ্বাচিত কিয় কৰিলে? ৰংমিলিৰ হাঁহিটো মানে এটা বহুতে কয় পৃথিৱীৰ হাঁহিৰ নিচিনা ৰুমেৰ দায়েৰ, সেইটো ৰুমেৰ দায়েৰ যদি পৃথিৱীৰ হাঁহি হয় তে মই ৰংমিলিৰ হাঁহিখন দিলে বেয়া হওক নহ'ব নেকি, তেনেকৈ এটা ভাবো আহিব পাৰে। কিন্তু মই আচলতে মূল উপন্যাসখনত নামটো আছিল সাৰ্থী, সাৰ্থী গামোৰা, কিন্তু শেষত গৈ কাটি কুটি কিবা কৰি মই ৰংমিলিৰ হাঁহি কৰি পেলালোঁ। ৰংমিলিৰ হাঁহিটো এটা খুব সাৰ্থক নাম হ'ল, নাম হ'ল ৰংমিলি গাঁওখনে হাঁহিবলৈ শিকিছে আৰু। ছাৰ, আমাৰ পাঠকসকলে জানিব খুজিছে যে তাত যিবিলাক চৰিত্ৰ আছিলে সেই চৰিত্ৰবিলাক ছাৰ একেবাৰে সম্পূৰ্ণ 100% বাস্তৱ চৰিত্ৰ আছিলে নে তাত কাল্পনিক চৰিত্ৰ অন্তৰ্ভুক্ত হৈছিল? না, বাস্তৱ তাত নাই, সব কাল্পনিকই, কাল্পনিকই আছিলে। কাল্পনিক তথাপিও কোনোবা বাস্তৱ চৰিত্ৰৰ লগত চিনি আছে, বাস্তৱ বুলি কোনোবাই কয় আৰু বাস্তৱ বুলি, কিন্তু বাকী নামবিলাকতো বাস্তৱ, স্যামসন সিং টি বা কিবা এনেধৰণৰ, খৰসিং তেৰাং বা এনেধৰণৰ, এই নামবিলাক কিন্তু সঁচা, কাৰ্বিয়ে দৰবাৰৰ সেইবিলাক, সেইবিলাক সঁচা কথা। কিন্তু বাকী চৰিত্ৰবিলাক চাৰিক সেইটো কল্পনা, তাৰপিছত অম্ফু কল্পনা, আমুক কিবা যিবিলাক চৰিত্ৰবিলাক আছে সেই চৰিত্ৰবিলাক চব কল্পনা। ৰংমিলিৰ হাঁহি আপোনালৈ স্বীকৃতি কঢ়িয়াই আনিছিল, ছাৰ সেই সম্পৰ্কে আমি জানিব খুজিছোঁ। এইটো আৰু মই একো অনুভৱ কৰা, বঁটা দিছে লৈছোঁ, কিবা কৰিছোঁ, মই শ্ৰদ্ধা জনাইছোঁ, এইবিলাক কৰিছোঁ, তাৰপিছত মোৰ কোনো ৰিয়েকশ্যন নাই, মনত কোনো কিবা নাই। বঁটা আৰু মই বঁটা কিবা পাবলৈ বা কিবা সেইবিলাক মই ভবাও নাই, গতিকে এতিয়া ব্ৰহ্মপুত্ৰ উপত্যকা সাহিত্য বঁটাও দিছে, বা এইটো প্ৰশাসন পৰিষদৰ বঁটা দিছে, অসম সাহিত্য বিশ্বনাথৰ বঁটা দিছে, বহুতেই দিছে, বহুত ধৰণৰ, কিন্তু মোৰ এইবিলাক তেনেকুৱা কিবা নাই, মোৰ মনত এইবোৰ ভাৱ নাহে। ৰংবং তেৰাংদেৱৰ বিখ্যাত উপন্যাস ৰংমিলিৰ হাঁহিৰ বাবে ইতিমধ্যে 1982 অসম সাহিত্য সভাই বিষ্ণুপ্ৰসাদ ৰাভা বঁটা, 1983 অসম প্ৰকাশন বঁটাৰে তেওঁক বিভূষিত কৰা হয়। 1989 ভাৰত চৰকাৰে তেওঁক পদ্মশ্ৰী সন্মানেৰে বিভূষিত কৰে। ইয়াৰ উপৰিও 2008 মাধৱদেৱ বঁটাকে ধৰি অসম তথা উত্তৰ পূৰ্বাঞ্চলৰ বিভিন্ন সংগঠন অনুষ্ঠানৰ দ্বাৰা তেওঁক বিভিন্ন বঁটা আৰু সন্মানেৰে বিভূষিত আৰু সন্মানিত কৰা হৈছে। শেহতীয়াকৈ 2009 তেওঁক অসম উপত্যকা সাহিত্য বঁটা প্ৰদান কৰা হয়। ছাৰ, ভাৰত চৰকাৰৰ পদ্মশ্ৰী সন্মানেৰে আপুনি বিভূষিত হৈছিল, ছাৰ সেই কেনেকুৱা অনুভৱ হৈছিল আপোনাৰ সেই সময়ত যেতিয়া আপুনি পদ্মশ্ৰী সন্মানেৰে সন্মানিত হৈছিল? নহয়, এইটো মোক দিছে, পদ্মশ্ৰী সন্মানেৰে সন্মানিত কৰিছে, মই লৈছিলোঁ, এটা নিজৰ অসমৰ এটা ডাঙৰ গৌৰৱ, কাৰণ সেই সময়ত মণিপুৰৰ পৰা ৰতন থিয়ামক দিছিল, অসমৰ পৰা অকল মই এজন, মোৰ নামটো কিবা হৈছিল, গতিকে মই খুব আনন্দ, এটা ঠিক গৰ্বিত নহয়, মোৰ এটা আনন্দ, এটা মই অসমৰ কিবা এটা সন্মান এটা মই বুটলিব পাৰিছোঁ, মানে এই ধৰণৰ ভাৱবিলাক আহিছিল আৰু, মন বিশেষ কিবা নাই। ছাৰ, প্ৰত্যেকগৰাকী শিক্ষাগুৰুৱে আপোনাৰ স্মৰণীয়, তথাপিও এনে কোনকেইগৰাকী শিক্ষাগুৰুৰ নাম আপুনি ল'ব খুজিব যিয়ে আপোনাৰ জীৱনত আপোনাক, আপোনাৰ ওপৰত প্ৰভাৱ পেলাইছিল, আপুনি কেতিয়াও পাহৰিব নোৱাৰে, তেনেকৈগৰাকী শিক্ষাগুৰুৰ নাম আপুনি ল'ব খুজিবনে? নাই, এইটো চাবলৈ গ'লে মই এতিয়া ধৰি লওক আমাৰ এম ই স্কুলৰ শিক্ষক সোমনাথ দত্ত ছাৰ মোক এটা বেলেগ ধৰণৰ প্ৰেৰণা দিছিল। সোমনাথ দত্ত ছাৰে মোক আচলতে মানুহ কৰিলে, তেখেতে মাজুলী দেখুৱালে, সৰুকালত মাজুলী গৈ সত্ৰ দেখুৱালে, মই সৰুতে সত্ৰ
প্ৰথমতে ছাৰৰ হতুৱাই মই সত্ৰ কি গোটেই সত্ৰ চালোগৈ, মাজুলীখন চালোঁ, ব্ৰহ্মপুত্ৰখন দেখুৱালে, ব্ৰহ্মপুত্ৰ নাৱত উঠা এই গোটেই কিবাবিলাক ছাৰে মানে মোক সহায় কৰিলে। আৰু গতিকে গোটেই প্ৰায় শিক্ষকে মোক মৰম কৰে, তথাপিতো দত্ত ছাৰে মোক বেলেগ ধৰণৰ কিবা কৈছিল। সোমনাথ দত্ত মাজুলী বনগাঁৱৰ তেখেতৰ ঘৰ ঢুকাল ছাৰ। ছাৰ, কোনোবা নিৰিবিলি মুহূৰ্তত নিৰ্জন সময়ত আপোনাৰ মা দেউতালৈ আপোনাৰ চাগে মনত পৰে এতিয়াও ছাৰ, কেতিয়া মনত পৰে আপোনাৰ, এতিয়াও কেতিয়া মনত পৰে আপোনাৰ? সেইটোতো ক'ব নোৱাৰো কেতিয়া কেতিয়া পৰে আৰু, মানে মা দেউতাৰ বিষয়ে কোনো কেনেকৈ পাহৰিব। আপোনাৰ ভৱিষ্যত এতিয়া পৰিকল্পনা আপুনি কি ৰাখিছে, কি ধৰণৰ ভৱিষ্যত পৰিকল্পনা? মানে কি, এতিয়া মই পাৰিলে লিখাৰ মনটো আছে, কিন্তু নোৱাৰা হৈ আছোঁ অসুখটোৰ কাৰণে। মোৰ নাৰ্ভছৰ কামবিলাক নকৰে, হাতৰ কিবাবিলাক নকৰে। অপাৰেশ্যনৰ পিছত, কেমোথেৰাপি লোৱাৰ পিছত এতিয়া এই হাতৰ কিবাবিলাক বেছি সময় মই কথা কৈ থাকিবও নোৱাৰোঁ, বেছি চিন্তাও কৰিব নোৱাৰোঁ, পাহৰি থাকোঁ কিবা তেনেকৈ। সহজ সৰল জীৱন অতিবাহিত কৰা সমন্বয়ৰ ৰূপকাৰ এইগৰাকী বৰেণ্য সাহিত্যিকে আজি উত্তৰ পূৰ্বাঞ্চলৰ সৰ্ববৃহৎ জাতীয় অনুষ্ঠান অসম সাহিত্য সভাৰ সভাপতি হিচাপে 2009 চনৰ পৰা 2011 চনলৈ ধেমাজি অধিৱেশন আৰু 2011 চনৰ পৰা 2013 চনলৈ দেৰগাঁও অধিৱেশনৰ সভাপতিৰ আসন অলংকৃত কৰে। অসম সাহিত্য সভাৰ সভাপতিৰ পদ অলংকৃত কৰাৰ সেই সময়ত আপুনি কি কি উল্লেখযোগ্য কাম আপুনি হাতত লৈছিল? আমি বিশেষকৈ গুৰুত্ব দিছিলোঁ বিশ্বকোষখন। বিশ্বকোষখন হোমেন বৰগোহাঁইৰ কিবা আছিল, আধৰুৱা হৈ আছিল, সেইখিনি কমপ্লিট কৰিলোঁ। সেইটো উল্লেখযোগ্য, আমি এইখিনি কৰিলোঁ। আৰু বাকী কিবাকিবি ওলাইছে সেইটো মই বিশেষ গুৰুত্ব দিয়া নাই, কিন্তু বিশ্বকোষখন যে আমি নাছিলে সেইখিনি যে আমি অন্তত আধৰুৱা, হোমেন বৰগোহাঁইৰ সময়ত নহ'ল, আমাৰ সময়ত আমি বিশেষকৈ বিশ্বকোষখনৰ কিবাটো কাম কৰিছিলোঁ, পাহৰা নাছিলোঁ। বৈচিত্ৰ্যৰ মাজতো ঐক্য আৰু সমন্বয় গঢ়ি তুলিবলৈ সক্ষম ৰং বং টেৰাং কাৰ্বি পাহাৰৰ সেউজীয়াৰ পৰশত উজ্জীৱিত এজন মাটিৰ মানুহ, অসমৰ সৰ্বস্তৰৰ মানুহৰ হৃদয় জয় কৰা এইজন মহান অসমীয়া মহিৰুহলৈ আমি জনালো শ্ৰদ্ধা ভক্তিৰে ভৰা অলেখ শুভকামনা। পদ্মশ্ৰী তথা অসমীয়া আৰু কাৰ্বি সাহিত্যৰ মহিৰু স্বৰূপ শ্ৰদ্ধেয় ৰং বং টেৰাংদেৱৰ মনৰ কথাবোৰ আপোনালোকে নিশ্চয় ভাল পালে। আপোনালোকৰ শুভেচ্ছা আৰু আশীৰ্বাদৰ মালিকাত এইগৰাকী কথাশিল্পী প্ৰত্যেকগৰাকী অসমীয়াৰ বুকুত চিৰদিন চিৰকাল জীয়াই থাকিব। ছাৰ, আজি আমাৰ সময়ো হৈ আহিল, আপোনাৰ পৰা আমি বিদায় ল'ব লাগিব। আপোনাৰ প্ৰত্যেকটো চিন্তা আৰু লেখাই অসমীয়াৰ ভৱিষ্যত আৰু উজ্জ্বল কৰক, আমি তাকেই কামনা কৰিছোঁ। এই গোটেইবোৰ কথাবিলাক অসমৰ ৰাইজৰ আশীৰ্বাদ অবিহনেতো মই আৰু কিয়নো, অসমৰ ৰাইজেই, গোটেই অসমৰ ৰাইজলৈ মই সেৱা জনাইছোঁ, আশীৰ্বাদ বিচাৰিছোঁ। ঈশ্বৰৰ শক্তি দিয়ক, ঈশ্বৰে যাতে আকৌ লিখি যাবৰ কাৰণে মোক প্ৰকৃতি অসমৰ ৰাইজে মোক এটা শক্তি যোগাৰ দিয়ক, এইখিনিকে আশা কৰিছোঁ। ধন্যবাদ। ধন্যবাদ ছাৰ, ধন্যবাদ।